যুদ্ধ বিধ্বস্ত ইউক্রেইনত অসমৰ যুৱকৰ সাহসিকতা গুলি আৰু বোমা বৰ্ষণৰ মাজতে সাহসিকতাৰ পৰিচয় দি অসমৰ এজন যুৱকে উদ্ধাৰ কৰিলে ভাৰতৰ 80 গৰাকী কৈ ছাত্ৰ-ছাত্ৰীক যুৱকজনৰ এই সাহসিকতা কেন্দ্ৰমন্ত্ৰী বিকে সিংহ প্ৰশংসা কৰে যুৱকজন হৈছে গুৱাহাটীৰ সাই স্বপ্নিল বৰা অসমৰ এসময় তাৰকা অভিনেতা প্ৰজেন বৰাৰ পুত্ৰ সাই স্বপ্নিল বৰাই বহু লোকক উদ্ধাৰ কৰে ইউক্রেইনত আবদ্ধ হৈ থকা অৱস্থাত উল্লেখযোগ্য যে প্ৰাণ ৰক্ষা কৰিবলৈ 43 কিলোমিটাৰ বাট খোজকাঢ়ি অতিক্ৰম কৰিছিল সাই স্বপ্নিলে অৱশেষত মঙল ইউক্রেইন সীমান্ত পাৰ হৈ পাঞ্জাব আগ্ৰা দিল্লীকে ধৰি ভাৰতৰ বিভিন্ন ঠাইৰ 80 জন সহপাঠীক লৈ পোলেণ্ডত প্ৰৱেশ কৰে সাই স্বপ্নিলে সীমান্তত অত্যাধিক ভিৰৰ বাবে হোৱা হিংসা ঠেলাৰ পৰিণতিত সেনাৰ প্ৰহাৰত আঘাতপ্ৰাপ্তও হৈছিল স্বপ্নিল ইতিমধ্যে স্বপ্নিল আহি উপস্থিত হৈছেহি স্বপ্নিলৰ বাসগৃহত আছে আমাৰ সাংবাদিক মৌচুমী শৰ্মা বৰুৱা আমি মৌচুমীৰ সৈতে সংযুক্ত হ'ম আৰু আমি সেই পৰিৱেশ পৰিস্থিতি সন্দৰ্ভতো আমি অৱগত হ'ম মৌচুমী আপুনি সাজু হৈ আছে আমি আপোনাৰ ওচৰলৈ আহিছোঁ মৌচুমী হয় পাপৰি ইতিমধ্যে যি 10টাকৈ দিন অতিক্ৰম কৰিছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধই আৰু সেই যুদ্ধ বিধ্বস্ত ইউক্ৰেইনৰ পৰা অসমৰ এগৰাকী ছাত্ৰই তেওঁ সাহসিকতাৰ পৰিচয় দি 80গৰাকীতকৈ অধিক ছাত্ৰক তেওঁ উদ্ধাৰ কৰি আনিছে আৰু সেই ছাত্ৰগৰাকী হৈছে আমাৰ অসমৰ আমাৰ জনপ্ৰিয় অভিনেতা আমাৰ বিশিষ্ট অভিনেতা ব্ৰজেন বৰাৰ পুত্ৰ সাই স্বপ্নিল আৰু আমি সাই স্বপ্নিলৰ বাসগৃহত উপস্থিত হৈছোঁহি তেওঁ যিহেতু যোৱাকালি অৰ্থাৎ শুকুৰবাৰে আহি নিজৰ বাসগৃহত উপস্থিত হৈছেহি আৰু এই মুহূৰ্তত আমি পাঞ্জাবাৰীত থকা ব্ৰজেন বৰাৰ যি বাসগৃহ আমি সেই বাসগৃহত উপস্থিত হৈছোঁহি আৰু এয়া হৈছে সাই স্বপ্নিল আৰু তেওঁ যি সাহসিকতাৰ পৰিচয় দিলে তেওঁ সেই সাহসৰ বাবে তেওঁ অতি কষ্টৰে তেওঁ খোজকাঢ়ি সীমান্তত সেনাৰ পৰা তেওঁ যিধৰণৰ তেওঁ মাৰপিট তেওঁ সহ্য কৰিও হ'লেও সেই 80গৰাকী ছাত্ৰ ভাৰতৰ বিভিন্ন প্ৰান্তৰ 80গৰাকী ছাত্ৰক তেওঁ উদ্ধাৰ কৰি আনিছিল আৰু ইতিমধ্যে আপুনি কৈছে যে স্বপ্নিলৰ এই যি সাহসিকতা সেয়া ভাৰত চৰকাৰেও তেওঁক প্ৰশংসা কৰিছে আমি কথা পাতিম স্বপ্নিলৰ সৈতে তোমাৰ অভিজ্ঞতা যিখিনি ইতিমধ্যে আমি গম পাইছোঁ তুমি কৈছাই কিন্তু যিটো ভয়াৱহ ছবি তুমি দেখিছিলা বা তাত ভাৰতৰ ছাত্ৰসকল যেনেকুৱা পৰিস্থিতিত আছিলে তুমি উদ্ধাৰ কৰিছিলা বা তোমাৰ সেই ভাৱটো মনলৈ আহিলে ইতিমধ্যে তুমি আগুৱাই আহিছিলাই তুমি তুমি নিজে অকলেই ঘৰলৈ আহিব পাৰিলাহেঁতেন কিন্তু তুমি আকৌ পিছুৱাই গৈ সেই ছাত্ৰসকলক উদ্ধাৰ কৰিবলৈ গ'লা তো সেই কথাখিনি তুমি কেনেকৈ ভাবিলা বা কি ধৰণে তেওঁলোকক উদ্ধাৰ কৰিলা মোক পোলেণ্ড এম্বেচিৰ পৰা কল আহিছিলে মোক মই আগত 5 কিলোমিটাৰ আগতে আছিলোঁ তো মোক ক'লে যে তুমি যদি পাৰা মেডিকা বৰ্ডাৰত আকৌ উভতি যোৱা আৰু তাত এটলিষ্ট 80 আছে ষ্টুডেণ্ট যদি পাৰা ইহঁতক লৈ আহা তাৰপিছত মই মোৰ মইতো যাব নোৱাৰোঁ তো যেনে তেনে মই বেগটো থৈ মোৰ দুটা ফ্ৰেণ্ড লগত আকৌ বেগ কৰিলোঁ আৰু যিমান ষ্টুডেণ্ট আছিলে মোৰ এতিয়াও আছে এইবিলাক পাছপৰ্ট নম্বৰ এণ্ড অল ইহঁতে মোক দিলে তাৰপিছত ইহঁতক মই এটা বাছত উঠাই মই ছেকেণ্ড বাছত নিজে আহি গ'লোঁ মোৰ উইথ ফ্ৰেণ্ডছ কি অৱস্থাত আছিলে তেওঁলোক যিহেতু সীমান্তত তেওঁলোক খুব ঠেলা হেঁচা আমি চবেই -9 ডিগ্ৰীত 4 দিনৰ পৰা আছিলোঁ প্লাছ খানাটো ইমান খানাটো একোৱেই নাছিলে পানী আছিলে পানী দিছিলে আৰু উই হেড টু ৱাক এৰাউণ্ড 43 কিলোমিটাৰ্চ টিল দ্য বৰ্ডাৰ তাৰপিছত আকৌ 5 কিলোমিটাৰ এক্সট্ৰা আছে যোনটো পোলেণ্ড বৰ্ডাৰ ক্ৰছ কৰি তাৰপিছতে বাছ পাম মানে কিন্তু তাৰপিছত যোনটো যেতিয়া 3rd ডে আছিলে মোৰ ভৰিকেইটাই কাম মানে বন্ধই কৰিলে একো কামেই নকৰে তাৰপিছত মই পোলেণ্ড এম্বেচি কল কৰি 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 আফটাৰ 2.5 আৱাৰ্ছ মোক এটা কল আহিলে ক'লে যে তুমি এটা কাম কৰা আকৌ এবাৰ 5 কিলোমিটাৰ পিছত যোৱা আৰু মেডিকা বৰ্ডৰ পৰা এৰাউণ্ড 80 ষ্টুডেণ্টছ তুমি পাই যাবা আমি তোমাক চব ডিটেইলছ দি আছোঁ ডিটেইলছ ইয়াত আছে আপুনি ভেৰিফাই কৰি ল'ব পাৰিব তাৰপিছত সিহঁতক মই লৈ আহিলোঁ 43 কিলোমিটাৰ প্লাছ 5 কিলোমিটাৰ খোজকাঢ়িছা তাত তাতে -9 ডিগ্ৰী ঠাণ্ডা সেই শীতত খাদ্য পৰ্যাপ্ত খাদ্য নাছিলে খাদ্যৰ অভাৱ আছিলে আৰু গোলা বৰ্ষণ বা এনেকুৱা ধৰণৰ যুদ্ধৰ যি পৰিস্থিতি সেইখিনি মানে যেতিয়া ৰাছ হয় ইহঁতে আপোনাক বেৰেল দি মাৰে তো মই যেতিয়া এটা ল'ৰা আছিলে মোৰ কাষতে সি সৌৰভ বুলি সি আগত যাব বিচাৰিছিলে তেতিয়াই মোক মাৰিলে মানে তাক মই যেতিয়া এনেকৈ গ্ৰেপ কৰি পিছলৈ আনিবলৈ খুজিছিলোঁ তেতিয়াই মোক মাৰিলে বাট হয় বাট যোনটো গানৰ বাট থাকে সেইটো দি মাৰিছে মোক ভয় খাইছিলা নিশ্চয় কি হ'ব কেনেকুৱা অভিয়াছলি ভয়টো লাগিবই কিন্তু তাৰপিছত চব ঠিক হৈ গ'ল তাৰপিছত আৰু কি হৈ গ'ল আৰু এনেকুৱা ধৰণৰ ছিটুৱেশ্যন কেতিয়াও ভবা নাছিলা তুমি 5 বছৰতকৈ অধিক সময় ইউক্ৰেইনত কটাইছা পঢ়ি তাত পঢ়া শুনা কৰিছা কেতিয়াও ভবা নাছিলা যে যুদ্ধ এনেকুৱা এটা বা নিজৰ চকুৰ সন্মুখত এনেকুৱা এটা ছিটুৱেশ্যন আহিব বুলি এইটো কেতিয়াও ভবা নাছিলোঁ কিন্তু দেউতাকটো মই কলেই কৰিব পৰা নাই কাৰণ মোৰ বেটেৰীও নাছিলে 20% আছিলে
20% মই এদিনত এবারে কল করু তারপর তো ফোন তো সুইচ অফ করব লাগিব মই কারো তাত কারো তাতে মানে শেল্টারও নাছিলে প্লাস আপোনাৰ ইলেকট্রিসিটিও একো নাই সো সাপ্লাই বন্ধ হৈ গৈছিল হেই তেতিয়া লগে তো বহুত বেয়া সিচুয়েশন আছিল কিন্তু আই থ্যাঙ্ক গড দ্যাট আই কেম অ্যাক্রস দ্য সিচুয়েশন তুমি তাত কোন কোন ফালে আছিলা কোন ইউনিভার্সিটি তোমার টু পড়ছ মই পলতাও মেডিকেল ইউনিভার্সিটি 5th ইয়ার পড়ছি 5th ইয়ার 5th ইয়ার তাতে হোস্টেলত আছিলা না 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 ফ্ল্যাট মোর ফ্রেন্ডৰ ফ্ল্যাট হয় হিয়া হৈছে সাই স্বপ্নিল আৰু তেওঁ ইতিমধ্যে কৈছে যে ইউক্রেনত তেওঁ যি ধৰণে এক ভয়াবহ পৰিস্থিতিৰ সন্মুখীন হৈ আহিছে আৰু সেই ভয় শংকাৰ মাজতো তেওঁ নিজৰ প্ৰাণ ৰক্ষা কৰাৰ লগতে আন 80 গৰাকীতকৈ অধিক ভাৰতীয় ছাত্ৰক তেওঁ বচাই তেওঁ লৈ আহিছে ইতিমধ্যে তেওঁ কৈছে যে সেনাৰ বিৰতিৰ সময় হৈছে গতিকে মই আপোনাক ধন্যবাদ দিব লাগিব ইয়াত আছিল সাই স্বপ্নিল আৰু সাই স্বপ্নিল সন্দৰ্ভত আমি পূৰ্বতেও কৈছো তেওঁ তাৰকা অভিনেতা ব্ৰজেন বৰাৰ পুত্ৰ ইউক্ৰেইনত 80গৰাকীকৈ ভাৰতীয়ক তেওঁ উদ্ধাৰ কৰিছে তেওঁ যেনেকুৱা ধৰণৰ এটা পৰিস্থিতি পৰিৱেশৰ মাজেৰে বা যি অভিজ্ঞতাৰ মাজেৰে পাৰ কৰিলে সেয়া তেওঁ ইতিমধ্যে আমাৰ সাংবাদিক মৌচুমীৰ আগত অৱগত কৰিছে এটা অতি ভয়াৱহ পৰিস্থিতি পৰিৱেশৰ মাজেৰে তেওঁলোকে পাৰ হৈ সৌভাগ্যক্ৰমে বৰ্তমান ভাৰতত উপস্থিত হৈ অসমৰ নিজৰ বাসগৃহত পাঞ্জাৱৰ স্থিত বাসগৃহত উপস্থিত হৈছে মৌচুমী আপোনাক ধন্যবাদ জনাইছো খবৰ আৰু আছে সময় এটি বিৰতি